নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আহিন মাহত ভুলতো ঘৰৰ পৰা ৰাতি বাহিৰ নকৰিব এই বস্তু, নহ'লে দৰিদ্ৰতাই আপোনাৰ পিছা নেৰিব। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই আহিন মাহৰ সন্ধিয়াৰ সময়ত এইকেইটা বস্তু কেতিয়াও ঘৰৰ পৰা বাহিৰ কৰিব নালাগে, নহ'লে মা দুৰ্গা যিদৰে ৰুষ্ট হ'ব ঠিক সেইদৰে আপোনাৰ ঘৰলৈ নামি আহিব পাৰে চৰম দুৰ্দশা। বন্ধুসকল, বৰ্তমান আহিন মাহৰ আৰম্ভণি ঘটিছে আৰু এই আহিন মাহতেই পিতৃপক্ষৰ অৱসান ঘটি দেৱীপক্ষৰ সূচনা হোৱাৰ এটি মাহ। বিশ্বাস কৰা হয় যে এই মাহটিতেই দেৱীপক্ষৰ বন্দনাৰ এটি গুৰুত্বপূৰ্ণ মাহ। এই মাহত যিদৰে মাতৃশক্তিৰ বিশেষভাৱে আৰাধনা কৰা হয় ঠিক সেইদৰে যদি আমি সাংসাৰিক ধৰ্মৰ কিছু ৰীতি নীতি পালন কৰোঁ তেন্তে মা দুৰ্গাৰ আশীৰ্বাদ যিদৰে আমাৰ লাভ হ'ব সেইদৰে আমাৰ সকলো দিশতেই সফলতা তথা উন্নতি ঘটিব। বন্ধুসকল, এই কথা সকলোৱে জানে যে এই আহিন মাহত ৰৈছে দেৱীপক্ষৰ বিশেষ কিছু পূজা আৰাধনা, যিদৰে নৱৰাত্ৰি, মহালয়া, দুৰ্গা পূজা আদি। গতিকে এই আহিন মাহটি হ'ল এক অত্যন্ত গুৰুত্বপূৰ্ণ মাহ, সেয়েহে আপোনালোকে কেতিয়াও এই আহিন মাহৰ সন্ধিয়া ভুলতো ঘৰৰ পৰা বাহিৰ নকৰিব এই কৈপদ বস্তু। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই পিতৃপক্ষৰ অৱসান ঘটি নৱৰাত্ৰি বা দেৱীপক্ষ চলাকালীন সন্ধিয়াৰ সময়ত এই কৈপদ বস্তু ভুলতো ঘৰৰ পৰা আপোনালোকে বাহিৰ হ'বলৈ নিদিব। যদিহে দিয়া হয় তেন্তে আপোনাৰ ঘৰৰ পৰা পজিটিভ এনাৰ্জিয়ে ঘৰ ত্যাগ কৰিব। লগতে দুৰ্গা মাও হ'ব পাৰে ৰুষ্ট। গতিকে জানো আহক সেই বস্তু কেইপদনো কি কি। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে চাউল। এই কথা সকলোৱে জানে যে চাউল হৈছে মা লক্ষ্মীৰ সম্বন্ধিত এক বস্তু। গতিকে ভুলতো আহিন মাহৰ সন্ধিয়া এই চাউল আপুনি ওচৰ চুবুৰীয়া বা অন্য কাকোৱে নিদিব, মা লক্ষ্মী ৰুষ্ট হৈ ঘৰ ত্যাগ কৰিব পাৰে। বন্ধুসকল, দুই নম্বৰৰ বস্তুটি হৈছে এই আহিন মাহৰ সন্ধিয়া ভুলতো আনক আহ অলংকাৰ বা গহনা আদি দি নপঠাব। এই অলংকাৰ স্বামীৰ আয় বৃদ্ধিৰ লগত জড়িত এক বস্তু, গতিকে এনে বস্তু দিয়া লোৱা কৰোঁতে সদায় সাৱধান হোৱা উচিত। বন্ধুসকল, তিনি নম্বৰতে হৈছে টকা পইচা। এই টকা পইচা আপোনালোকে এই আহিন মাহৰ সন্ধিয়া ভুলতো আনক ধাৰলৈ নিদিব, নহ'লে ইয়াৰ দ্বাৰা দৰিদ্ৰতাই আপোনাৰ পিছা নেৰিব। যদিহে দিব লগা হয় তেন্তে দিনৰ ভাগতেই দিয়া লোৱা কৰিব, কিন্তু ভুলতো সূৰ্যাস্তৰ পাছত দিয়া উচিত নহয়। বন্ধুসকল, চাৰি নম্বৰতে হৈছে পূজাত ব্যৱহৃত সামগ্ৰী কেতিয়াও সন্ধিয়াৰ সময়ত আনক নিদিব। আৰু আপোনাৰ ৰান্ধনিৰ ঘৰত ব্যৱহৃত যিকোনো বস্তুৱেই আপুনি এই আহিনৰ সন্ধিয়া কেতিয়াও আনক নিদিব, ইয়াক একেবাৰেই অশুভ মানা হয়। সেয়েহে বন্ধুবান্ধৱীসকল, যদিহে এই নিয়মসমূহ মানি চলে তেন্তে মা দুৰ্গাৰ লগতে আপোনালোকে মা লক্ষ্মীৰ অশেষ কৃপা লাভ কৰিব। সেয়েহে যদি ভিডিঅ'টি ভাল লাগিলে তলত কমেণ্টত লিখক জয় মা দুৰ্গা।